গোটে বিশ্বতে হওয়া করোনা মহামারীর সময়ত ভারত সরকারে জনগণক কব বিচাৰিছে যে তেখেতসকলে 20 লাখ কোটি টকার এটা অর্থনৈতিক প্যাকেজ রাইজক দিব। কিন্তু ইতিমধ্যে ঔদ্যোগিক মহলেও এই অর্থনৈতিক প্যাকেজটির উপর অসন্তুষ্টি ব্যক্ত করেছে, কারণ ইয়াত প্রকৃততে কোনো রিলিফ দিব বিচরা হওয়া নাই, বরঞ্চ কেতবোর পুরনা আসনি কোভিডৰ নামত পুনৰবাৰ প্ৰচলন কৰিব বিচাৰিছে আৰু বেংক আজিৰ পৰা লোন ললে সদ্যহতে ঋণ পৰিশোধ নকৰি ভৱিষ্যতে ঋণ পৰিশোধ কৰিবলৈহে ব্যৱস্থা কৰা হৈছে, কোনো মাফ দিয়াৰ কথা কোৱা হোৱা নাই। ইয়াৰ উপৰি এই চৰকাৰখনে পুঁজিপতি শ্ৰেণীৰ বাবে কাম কৰে, সেই গতিকে কেনেকৈ বিদেশী কোম্পানী আৰু ভাৰতৰ এছাম পুঁজিপতিক দেশৰ অৰ্থনৈতিৰ মূল উদ্যোগসমূহ ব্যক্তিগতকৰণৰ দিশত লৈ যাব পাৰি সেই প্ৰচেষ্টা হাতত ৰাখিছিল। এইখিনি সময়তে কেন্দ্ৰ চৰকাৰে তেওঁলোকৰ ঘোষিত কাৰ্যসূচী অনুসৰি দেশৰ সম্পদসমূহ বিক্ৰী কৰাৰ প্ৰচেষ্টা পুনৰ হাতত লৈছে। আজি দেখা গৈছে অসমৰ 8খন তেল উৎপাদনকাৰী ক্ষেত্ৰ ব্যক্তিগতকৰণ কৰিবলৈ ইতিমধ্যে চৰকাৰে সিদ্ধান্ত ললে। ঠিক তেনেকৈ যোৱা সময়ত গুৱাহাটী এয়াৰপোৰ্ট কৰাৰ নিচিনাকৈ নতুনকৈ আৰু 6টা বিমানবন্দৰ ভাৰত চৰকাৰৰ পুঁজিৰে সেইসমূহ উন্নত কৰাৰ পিছত ব্যক্তিগতকৰণ কৰাৰ প্ৰচেষ্টা লৈছে। প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছে আত্মনিৰ্ভৰ ভাৰত হ'ব লাগিব, কিন্তু এইখিনি সময়তে ভাৰতৰ প্ৰতিৰক্ষা ক্ষেত্ৰত 49%ৰ পৰা 74%লৈকে ফৰেইন ডাইৰেক্ট ইনভেষ্টমেণ্ট বিদেশী পুঁজি বিনিয়োগৰ ব্যৱস্থা কৰিছে, অৰ্থাৎ এই গুৰুত্বপূৰ্ণ খণ্ডটোতো বিদেশীৰ হস্তক্ষেপ বিদেশী পুঁজি নিয়োগৰ ব্যৱস্থা কৰি ভাৰতবৰ্ষৰ আত্মনিৰ্ভৰশীলতাৰ প্ৰতিততে চৰম ভাবুকিৰ সৃষ্টি কৰা হৈছে। কিন্তু এই আত্মনিৰ্ভৰশীলতাৰ নামত দেশখনৰ উদ্যোগ খণ্ডকো আজি বিদেশীৰ হস্তান্তৰ কৰিব বিচৰা হৈছে আৰু আত্মনিৰ্ভৰশীলতাৰ নামত ভাৰতীয় সাধাৰণ ৰাইজক কোনো সঁহাৰি নজনাই তেখেতসকলৰ নিজৰ কপালৰ ওপৰত নিজৰ তীৰ ওপৰত এৰি দি চৰকাৰখনে যি দুখীয়া ৰাইজৰ প্ৰতি সাধাৰণ ৰাইজৰ প্ৰতি যি দায়বদ্ধতা থাকিব লাগে সেই দায়বদ্ধতা প্ৰকৃত ক্ষেত্ৰত দেখুওৱা নাই। এইটো অতি দুৰ্ভাগ্যজনক। মই আশা কৰিম অসম চৰকাৰে অসমৰ পূৰ্বেও যেনেধৰণে ঔদ্যোগিকৰণৰ ক্ষেত্ৰত কেন্দ্ৰ চৰকাৰে ব্যক্তিগতকৰণৰ ব্যৱস্থা কৰিছিল, যেনেকৈ কয়লা খনন ব্যক্তিগতকৰণ কৰিব বিচাৰিছে, অসমৰ অইল ফিল্ডসমূহ ব্যক্তিগতকৰণ কৰিব বিচাৰিছে, বিদ্যুৎ উৎপাদন ক্ষেত্ৰতো যিসমূহ চৰকাৰী কোম্পানী এই চৰকাৰী কোম্পানীসমূহক ব্যক্তিগতকৰণৰ ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিছে। মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই অসমৰ স্বাৰ্থত এই ব্যক্তিগতকৰণত যেন বাধা দিয়ে।